অমিত শাহ মুর্দাবাদ, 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 নরেন্দ্র মোদী মুর্দাবাদ, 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 হিমন্ত বিশ্ব শর্মা মুর্দাবাদ, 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 অসমত বিদেশী জাপিবলৈ দিয়া নহব, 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 অসমত বিদেশী জাপিবলৈ দিয়া নহব, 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 এই সংগ্রাম চলিছে, চলিছে, চলিব, বিজেপি গো ব্যাক, গো ব্যাক, গো ব্যাক, হয় অসমৰ বিভিন্ন দল সংগঠনে ৰাইজে বিভিন্ন সময়ত নাগৰিকত্ব সংশোধনী আইনখনৰ বিৰোধিতা কৰি আহিছে আৰু এই আইন যাতে বলবৎ কৰিব নোৱাৰে কেন্দ্ৰীয় চৰকাৰে তাৰ বাবে বিভিন্ন সময়ত প্ৰতিবাদ কৰি আহিছে আৰু সেই প্ৰতিবাদ আজিও অব্যাহত আছে। কিন্তু এই প্ৰতিবাদৰ মাজতে অসমৰ জাতীয় দল সংগঠনৰ দাবী ন্যস্তাত কৰি সমগ্ৰ দেশৰ লগতে অসমতো আজিৰে পৰা হয়তো যিকোনো মুহূৰ্তত আজি কা বলবৎ কৰাৰ সম্ভাৱনা দেখা দিছে। এই সন্দৰ্ভত ইতিমধ্যেই সষ্টম হৈছে আৰক্ষী প্ৰশাসন, যিকোনো মুহূৰ্ততে বলবৎ হ'ব নাগৰিকত্ব সংশোধনী আইন আৰু ইয়াকে লৈ বৰ্তমান সৰব হৈ পৰিছে দল সংগঠন। মোৰ কাষত বৰ্তমান আছে কৃষক মুক্তি সংগ্ৰাম সমিতিৰ কেন্দ্ৰীয় সাধাৰণ সম্পাদক বিদ্যুৎ আছে, কি ক'ব? আমি সাজু হৈ আছোঁ। হয়, আমি ধাৰাবাহিকভাৱে নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে আমি প্ৰতিবাদ সাব্যস্ত কৰি আহিছোঁ। 2015 চনৰ পৰা সাব্যস্ত কৰিছোঁ। আমাৰ নেতাসকলক কাৰাগাৰলৈ নিক্ষেপ কৰি তেওঁলোকে জোৰ জবৰদস্তি কেবখন কাৰলৈ ৰূপান্তৰিত কৰিলে আৰু কাৰ হোৱাৰ পিছতো এক মুহূৰ্তৰ কাৰণেও আমি কেতিয়াও মানি লোৱা নাই। আৰু আজিৰ দিনটো পৰ্যন্ত আমি যেতিয়াৰ পৰা অমিত শ্বাহে ঘোষণা কৰিলে যে কাৰ বিধি বলবৎ হ'ব, আমি আন্দোলন অব্যাহত ৰাখিছোঁ। কিন্তু এই মুহূৰ্তত আমি খবৰ লাভ কৰিছোঁ যিকোনো মুহূৰ্তত আজিৰ দিনটোত কেবৰ কাৰ ৰুলছ ফ্ৰেম হ'ব। আৰু আমি ভালকৈ জানো, যিমানেই মুখ্যমন্ত্ৰীয়ে গেৰাণ্টি নিদিয়ক লাগিলে, অসমবাসী ৰাইজক আমি জনাব বিচাৰিছোঁ যে কা আইনখনৰ ৰুলছ ফ্ৰেম হোৱাৰ লগে লগে চৰকাৰী হিচাপমতে 25 লাখ হিন্দু বাঙালী মানুহে মুহূৰ্ততে অসমত নাগৰিকত্ব পাব, 25 লাখ। সেই কথাটো আমি কেতিয়াও মানি ল'ব নোৱাৰোঁ। হিমন্ত বিশ্ব শৰ্মাই, নৰেন্দ্ৰ মোদীয়ে আহি যিমানেই আমাক লাচিতৰ মূৰ্তি নবনাওক লাগিলে, যিমানেই আমাক অৰুণোদয় নিদিয়ক লাগিলে, যিমানেই আমাক ৰাস্তা পদূলি বনাই নিদিয়ক লাগিলে, অসমীয়া মানুহে জাতিৰ প্ৰশ্নত কেতিয়াও আপোচ কৰা নাই, কেতিয়াও আপোচ নকৰে। গতিকে বিজেপিক আমি কৈছোঁ, আপোনালোকে প্ৰমাণ চাব পাৰে, বলবৎ কৰা মুহূৰ্ততে আন নালাগে বিজেপিৰ সদস্যও ৰাজপথলৈ ওলাই আহিব। আপোনালোকে এবাৰ মনত পেলাওক, যোৱাবাৰ কেনেকৈ ৰামেশ্বৰ তেলি ঘৰ জ্বলাই দিয়া হৈছিল, যোৱাবাৰ কেনেকৈ বিনোদ হাজৰিকাৰ ঘৰ জ্বলাই দিয়া হৈছিল। সকলো মানুহ ওলাই আহিব, জাতি ধৰ্ম বৰ্ণ ভাষা নিৰ্বিশেষে অসমৰ প্ৰতিজন ব্যক্তি ৰাজপথলৈ ওলাই আহিব আপোনালোকৰ কাৰ ৰুলছ ফ্ৰেম কৰাৰ লগে লগে। আৰু কৃষক মুক্তি আমি যেতিয়া আমি খবৰ পাইছোঁ তেতিয়া অসমৰ প্ৰতিগৰাকী সতীৰ্থক আমি নিৰ্দেশনা দিছোঁ, কাৰ ৰুলছ ফ্ৰেম হোৱাৰ লগে লগে যোন য'ত যেনেকৈ আছে মুহূৰ্ততে ৰাজপথলৈ ওলাই আহিব লাগে আৰু তীব্ৰ গণতান্ত্ৰিক প্ৰতিবাদ সাব্যস্ত কৰিব লাগে। কাৰণ আমাৰ ইতিহাস কেতিয়াও গোলামীৰ ইতিহাস নহয়, আমাৰ ইতিহাস কেতিয়াও নত জানো হোৱা ইতিহাস নহয়, আমাৰ ইতিহাস কেতিয়াও বিক্ৰী যোৱা ইতিহাস নহয়। গতিকে আমি সাজু আছোঁ, যি মুহূৰ্ততে কাৰ ৰুলছ ফ্ৰেম কৰে আমি ৰাজপথলৈ ওলাই আহিম, তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিম। এইসকল হৈছে কৃষক মুক্তি সংগ্ৰাম সমিতিৰ, মই পুনৰ দেখুৱাইছোঁ, এইসকল বিষয়ববীয়া কৰ্মী সাজু হৈছে। কাৰণ যিকোনো সময়তে নাগৰিকত্ব সংশোধনী আইন বলবৎ কৰিব পাৰে আৰু তাৰ প্ৰাক্তনত এই ধৰণে শিৱসাগৰত প্ৰতিবাদ সাব্যস্ত কৰিছে এইসকল কৃষক মুক্তি সংগ্ৰাম সমিতিৰ নেতা তথা বিষয়ববীয়ে। আৰু কেৱল ইমানেই নহয়, নাগৰিকত্ব সংশোধনী আইন বলবৎ হোৱাৰ লগে লগে তীব্ৰ আন্দোলন গঢ়ি তোলাৰ হুংকাৰ দিছে। কেৱল গণতান্ত্ৰিক আন্দোলন নহয়, জংগী আন্দোলন গঢ়ি তোলাৰো হুংকাৰ দিছে এইসকল কৃষক মুক্তি সংগ্ৰাম সমিতিৰ কৰ্মী তথা বিষয়ববীয়ে। লক্ষণীয় হ'ব, শান্তিপূৰ্ণভাৱে আন্দোলন কৰিব নে জংগী আন্দোলন কৰিব আৰু নাগৰিকত্ব সংশোধনী আইনখনৰ বিৰুদ্ধে কিমানে আৰু প্ৰতিবাদ কৰিবলৈ ৰাজপথলৈ আহিব, সেয়াও কিন্তু লক্ষণীয় হ'ব।